পোন্ধৰ আগষ্ট এখন দেশৰ বাবে যদি স্বাধীনতা, আন এখন চুবুৰীয়া ৰাষ্ট্ৰৰ বাবে শোক দিৱস। কিয় পোন্ধৰ আগষ্টত শোক দিৱস পালন কৰে বাংলাদেশে? সময়ে গঢ়ে, সময়ে ধ্বংস কৰে। 49 বছৰে বুকুত একোৰা জুই লৈ ফুৰা এইগৰাকী মহীয়সী নাৰী শ্বেইখ হাছিনা কিছুদিন আগলৈকে তেওঁ এখন দেশ চলাইছিল। তেওঁৰ পিতৃক জাতিৰ পিতাৰ আখ্যা দিছিল নাগৰিকে। বংগবন্ধু শ্বেইখ মুজিবুৰ ৰহমানে 1971 চনত ঘোষণা কৰিছিল দেশখনৰ স্বাধীনতা। কিন্তু 1975 চনৰ 15 আগষ্টত শ্বেইখ হাছিনাৰ পিতৃৰ হত্যা কৰা হ'ল। দেশখনৰ স্বাধীনতাৰ বাবে যুঁজ দিয়া জাতিৰ পিতাকেই হত্যা কৰিলে জোৱানে। সেই দিনটোত শ্বেইখ হাছিনাই কেৱল পিতৃকেই হেৰুওৱা নাছিল, হেৰুৱাইছিল তেওঁৰ পৰিয়ালৰ 17 জনকৈ আন সদস্যকো। অভিশপ্ত দিনটোত মৃত্যুমুখৰ পৰা সাৰি গৈছিল শ্বেইখ হাছিনা আৰু তেওঁৰ ভগ্নী, কাৰণ তেওঁলোক আছিল বিদেশত। 15 আগষ্টত বংগবন্ধুৰ সোঁৱৰণত দেশখনে প্ৰতি বছৰে জাতীয় শোক দিৱস পালন কৰি আহিছে। কিন্তু এইবাৰ দেশখনত যি উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হ'ল, গঠন হ'ল অন্তৰ্বৰ্তীকালীন চৰকাৰ। নতুন চৰকাৰখনে উঠাই লৈছে জাতীয় শোক দিৱস। ভাৰতত আশ্ৰয় লৈ থকা শ্বেইখ হাছিনাই কৰিছে প্ৰতিবাদ, অনুৰোধ কৰিছে বাংলাদেশৰ প্ৰতিগৰাকী নাগৰিকক জাতীয় শোক দিৱস যাতে প্ৰতি বছৰৰ দৰে পালন কৰি যায়। এতিয়া 15 আগষ্টত ভাৰতে পালন কৰিব স্বাধীনতা দিৱস। কিন্তু লক্ষণীয় হ'ব এই বিশেষ দিনটোত বাংলাদেশে কি দিৱস পালন কৰিব। নিউজ ডেস্ক, টাইম 8।